নমস্কাৰ সকলোকে আশা কৰোঁ সকলো ভালে আছে ময়ো ভালে আছোঁ আজি হৈছে কাতি বিহু সকলোলৈকে কাতি বিহু উঠা ভৰা শুভেচ্ছা থাকিলে যিহেতু কাতি বিহুত ধানঙিত চাকি জ্বলোৱা হয় আমি এতিয়া মানুহজনে মই গৈ আছোঁ এইফালে পূৰা যোগাৰ চাগাৰ লৈ লৈছোঁ বাকীখিনি আপোনালোকক দেখাই থাকিম দেই পিছত আপোনালোকে আজিৰ দিনটো ৰবাব তেনে খালে নে আমাৰ পিছে খুৱাই মগলৈ দিয়ক কিবা ক'বা ন কমেণ্টছ ঠিক আছে বাকীখিনি চাই থাকিব দেই এতিয়া পথাৰ আহি পালোঁহি কিন্তু বস্তু এটা আনিব পাহৰি গ'লোঁ মানুহজনে আনিবও গৈছে বাকী পথাৰত চাকি জ্বলাইছে মানুহে ইফালেই আৰু গোটেই পথাৰখনৰ পৰিৱেশ আপোনালোকে চাকি জ্বলালেনে মই পিছে জ্বলাওঁ এইফালে ৰেডি কৰি থৈ দিছোঁ আমাৰ সেইজন আহিছে এতিয়া ফালে আকৌ মই ধুনীয়াকৈ চাকি গছ জ্বলাবলৈ ৰেডি কৰিছোঁ আৰু দেই মানুহজনক পূৰা কেমেৰা কৰিব লগাই দিছোঁ ৰাইজ আৰু মই এইফালে ধুনীয়াকৈ চাকি জ্বলাব লৈছোঁ যিহেতু বেলি ডুবু ডুবু হৈছে আৰু সোনকালে জ্বলাই মেলি ঘৰলৈ যাব লাগিব পিছে আপোনালোকে জ্বলালেনে আনে মই আজি প্ৰথমবাৰ দেখিলোঁ ৰভাব টেঙা বাকলি ধাননিত পেলাই পেলাই দিছে দেই মানুহজনক সুধিলোঁ কৈছে কি পতংগ হেনো যাবৰ কাৰণে আৰু ইমান যে পৰুৱা ডাঙৰ ডাঙৰ পৰুৱা মই চাকি গছ শান্তিয়ে জ্বলাব পৰা নাই সেয়া ধুনীয়াকৈ মই জ্বলাই আছোঁ আৰু এটাহে কামনা কৰিছোঁ পথাৰৰ ধানো নিয়ে যেন গোটেই একদম সোণালী হৈ পৰে সেয়াই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ সকলোৱে যেন কষ্টবোৰ সাৰ্থক হয় পোক পৰুৱা কীট পতংগ সকলোবোৰ যে দূৰ হয় লখিমীয়ে যে ঘৰখন ধুনীয়াকৈ পৰিপূৰ্ণ হৈ পৰে আৰু সকলোৰে ভঁৰালবিলাক সেয়াই কামনা কৰিলোঁ আৰু পথাৰখন চাওকচোন আৰু মানুহে চাকি জ্বলালেই দেই মই এতিয়া চাকি জ্বলাই আছোঁ সকলো ভালে থাকক কুশলে থাকক সেয়াই কামনা কৰিছোঁ এইফালে ময়ো সেৱা কৰি ল'লোঁ চাকি গছ জ্বলাই মেলি সেয়া দেখিছে ইমান ধুনীয়াকৈ জ্বলিছে চাকি গছ আৰু পথাৰখন চাওকচোন ইমান ধুনীয়া দেখিছে এইফালে মই ধুনীয়াকৈ চাকি গছ জ্বলা ঘৰলৈ বুলি পাত লৈছোঁ আৰু মানুহজনে ফটো চটো নুঠে ভালকৈ মাৰি দিব ক'লোঁ বেয়া বেয়কৈ মাৰিলে ৰাইজ কোনো উপায় নাই তো এতিয়া পথাৰত চাকি জ্বলাই হৈ গ'ল এতিয়া ঘৰত যিহেতু চাকি জ্বলাবগৈ লাগিব সেইবাবে মই ঘৰত আহি ধুনীয়াকৈ চাকি জ্বলাবৰ বাবে যোগাৰ কৰি ল'লোঁ যিহেতু সন্ধিয়া হ'ল চাকি জ্বলাব লাগিব ভঁৰালত জ্বলাব লাগিব সকলোতে জ্বলাব লাগিব নহয় জানো তুলসীৰ তলত ৰাস্তাত ঘৰত গোসাঁই ঘৰত সকলোতে যিহেতু চাকি জ্বলাব লাগিব সেইবাবে মই ধুনীয়াকৈ এয়া চাকিবিলাক সজাই মেলি তেল ঢালি আছোঁ যিহেতু এইবিলাক ভিডিঅ' কৰি দিয়া মানুহ নাই সেইকাৰণে ছাইডতে মোবাইলটো থৈ লৈছোঁ দেই অঁ মোক কওঁতেও যদি কিবা ভুল হৈছে সোমা কৰিব পিছে আপোনালোকৰ কাতি বিহুটো ভালকৈ গ'ল নে মোৰ পিছে ভালেই গ'ল ভিডিঅ'টো দিয়াহে দেৰি হৈছে এয়া মই আকৌ তুলসী তলত ধুনীয়াকৈ চাকি জ্বলাব লৈছোঁ আৰু ভিডিঅ' কৰি দিছে আমাৰ গাঁৱৰে পোৱালি তিনিটা আগতে কাতি বিহু বুলি ক'লে কিমান যে ল'ৰা ছোৱালী আহে নাম গায় কিন্তু আমাৰ ঘৰলৈ আজি তিনিটা ল'ৰা আহিছে সৰু সৰু সেইবিলাক মই শৰাইখন আগবঢ়াই দিলোঁ আৰু চাকি তাকি জ্বলাই মেলি হৈ গ'ল আৰু তাক কৈছোঁ তুমি ভিডিঅ' কম কৰি দিয়া তাৰপিছত এইফালে মই চবতে চাকি জ্বলাই মেলি হৈ গ'ল আৰু জানেনে এইবাৰ তাহাঁতি আমাৰ ঘৰত নাম গোৱা নাই জুবিন দা হামিংটো যে ভাইৰেল হামিংটো সেইটো গাইছে আৰু নামতো তাহাঁতি একো গোৱাই নাই অকল জুবিন দাৰ গানেই গায় আছে মানে জুবিন দাৰ গান এতিয়া যেন একেবাৰে ঘোষালে নামলৈ পৰিৱৰ্তন হৈ গৈছে ৰাইজ সঁচাই জুবিন দা নোহোৱা এইটো প্ৰথমটো কাতি বিহু বৰ উৰুঙা উৰুঙা লাগিলে এইফালে প্ৰসাদ দিয়া হ'ল তাহাঁতকো খাবলৈ দিলোঁ আমিও খালোঁ বাকী জুবিন দাক ন্যায় লাগে আমাক ইমান দেৰি হৈছে ন্যায় দিয়াত চৰকাৰলৈ আহ্বান যে সোনকালে জুবিন দাক ন্যায় দিয়ে অসমবাসীক ন্যায় দিয়ে সকলো ভালে থাকক কুশলে থাকক তাৰে কামনা কৰিছোঁ বাকী ভিডিঅ'টোৰ জৰিয়তে স্মৃতি সাঁচি ৰাখিলোঁ কওঁতে হয়তো ভুল হ'ব পাৰে ক'ৰবাত ক্ষমা কৰিব ভাল লাগিলে লাইক কমেণ্ট ফল' কৰিব দেই আজিলৈ আহিছো ধন্যবাদ